আৰু এইফালে স্কুটিখন আছে, স্কুটিখন ওলাই লৈ আহিছিলোঁ ঘৰৰ পৰা। তো এতিয়া ভাবিলোঁ স্কুটিখনে লৈ যাওঁ। আৰু স্কুটিখন এনেই ইনা যেন হৈছে, ঘৰতে পৰি থাকে, চলোৱাই নাযায় এইখন। আৰু এতিয়াও চাগে এইখন থৈ কিনে বাইকখনে লৈ যাম গেৰেজলৈকে, যাওঁ আগতে এইখন এক্সেচ কৰি লওঁ। তো ভাবিছিলোঁ বাইকখন লৈ যাওঁ, বাট বাইকখন নিনো, বাইকখন থাকক, স্কুটিখনে লৈ কিনে যাওঁ। কাৰণ যাব লগা আছে ফেঞ্চি বজাৰ, আৰু চিটিৰ ভিতৰত স্কুটিখন চলাই কিনে কিবা এটা বেলেগ আমেজ আছে। আৰু সেই আমেজটোৰ কাৰণে এক্সোৱেল স্কুটিখন লোৱা গৈছিল। তো আমেজটো লৈ আহোঁ, তেলো আছে বাৰু, সেইকাৰণে ভাবিলোঁ বাইকখন নেনিও। আৰু হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ আজি এটা অন্য ভিডিঅ'লৈ। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ একেবাৰে ঘৰৰ পৰা, আৰু শেষ ক'ত হয় নাজানো। আৰু আজি হৈছে 7 তাৰিখ, আৰু যদি আপোনালোকে 7 তাৰিখে এই ভিডিঅ'টো চাই আছে তেনেহ'লে সকলোৱে কমেণ্ট ছেকশ্যনত যাওক আৰু বাৰ্থডে উইচ কৰিব পাৰে। আজি বাৰ্থডে হৈছে পিংকি বাৰ। আৰু এইফালে আমাৰ ঘৰৰ পৰা ওলাই আহি লাডাখ পাই গ'লোঁ, মানে আমাৰ ঘৰৰ পৰা ওলাই আহি পূৰা অফ ৰোডিং এইখিনি পূৰা বোকা হৈ গৈছে, ৰাস্তাটো অলপ ভাঙি আছে, মানে বৰষুণ অলপমান দিলেই পূৰা মাটি আৰু অলপ বৰষুণ দিলে ৰঙা মাটি আৰু পানী মিক্স হৈ কিনে যিটো বোকা হয়, যিটো লাডাখৰ অৱস্থা হয় ন, ইয়াতে ডেঞ্জাৰ। স্কুটিখন কিনি কিনে এনে ঘৰত থৈ দিয়া যেন হৈছে, নাম্বাৰ প্লেট লগাব যাব সময় পোৱা নাই। তো নাম্বাৰ প্লেট আহি কিনে শ্ব'ৰুমতে ৰখি আছে। শ্ব'ৰুমৰ পৰা এজন ফোন কৰিছিল নাম্বাৰ প্লেটখন লগাই ল'ব আপোনাৰ, বাট নাম্বাৰ প্লেট লগাবই যোৱা হোৱা নাই। এতিয়া গৈ আছোঁ অংকুৰতাৰ ঘৰলৈকে, অংকুৰক লৈ কিনে যাব লাগিব ফেঞ্চি বজাৰ, মানে ফেঞ্চি বজাৰ যাম কি আৰু মই। অংকুৰতাৰ ঘৰত মোৰ পাৰ্চেল এটা আহি পাইছে, পাৰ্চেলটোনো কি আছে আপোনালোকক জানাই কিনে আনবক্সিং কৰি কিনে দেখাম। আৰু দিল্লীৰ মোৰ দিল্লীৰ লগৰ এজনে পঠাইছে, তো কোনে পঠাইছে গৈ পাই কিনে আনবক্সিং কৰি কিনে কৈ আছোঁ বাৰু। আৰু এইফালে এইটো হেলমেট আহি গৈছে অংকুৰ, কিহৰ হেলমেট, ডিচি লিখা আছে ডিচি। আৰু এই হেলমেটটো পঠাইছে ছুপাৰ বাইক টেক বুলি দিল্লীৰ এজন মোৰ লগৰ আছে, সি পঠাইছে। আজি কেইদিনমান আগতে এটা নতুন হেলমেট লৈছিলোঁ কে ৱাই টি, তেতিয়া মই দেখিছিলোঁ এই হেলমেটটো নতুন নতুনকৈ আহিছিল মাত্ৰ, একজোৰ ডিচি ছিৰিজৰ জোকাৰ এডিশ্যন আহিছিল একযোৰৰ। আৰু সেই হেলমেটটো এই ধুনীয়াকৈ পঠাই দিলে। তো থেংক ইউ ছ' মাছ ভাই, থেংক ইউ ছ' মাছ। আৰু আপোনালোকে যাওক আৰু তাক মৰম দিয়ক, ছুপাৰ বাইক টেগ বুলি আছে, বাৰে বাৰে কৈ আছোঁ পাহৰি যাব বুলি। ডিচক্ৰিপশ্যন বক্সত মই লিংকটো দি দিছোঁ, ধুনীয়াকৈ যাই কিনে চাব পাৰিব আল্টিমেট হেলমেট। এতিয়া এই হেলমেটটো পিন্ধা হ'ব, টেষ্ট কৰা হ'ব কেনেকুৱা পায় জনাব আপোনালোকে, ফটোশ্বুট কৰা হ'ব। কেনেকুৱা লাগিছে অংকুৰ? মজা মজা ন, মজা ফটোশ্বুট হ'ব। এতিয়া এইফালে মোৰ স্কুটিখন থৈ দিছোঁ আৰু এইফালে অংকুৰৰ স্কুটিখন লৈছোঁ লগতে। অংকুৰ অংকুৰ বলা দেৰি। আৰু অংকুৰৰ মই এতিয়া ওলাই কিনে গৈ আছোঁ চিধা ফেঞ্চি বজাৰলৈকে। আৰু তালৈকে যোৱা দুটা কাম আছে, দুটা তিনিটামান কাম আছে, গোটেইখিনি কাম কৰিব চেষ্টা কৰিম অতি সোনকালে সোনকালে। আৰু উলুবাৰী পাওঁ পাওঁ হৈছোঁ আৰু বাপৰে বাপ, ভয়ংকৰ ট্ৰাফিক জাম। বাইকখন নানা ডিচিশ্যনটো লৈ কিনে যে এটা ভাল ডিচিশ্যন লৈছিলোঁ মই, ট্ৰাফিক জাম দেখা পাই কিনে অলপমান নিজকে ফিল হৈ আছে আৰু। স্কুটি বেছ মানে এনেকুৱা ট্ৰাফিক জামত। এইফালে আহিছিলোঁ কাছাৰীত, আৰু কাছাৰীত অহা কামটো মানে যিটো কামত আহিছিলে কামটো হৈ গ'ল। আৰু ইয়াতে আহি কিনে দেখা পালোঁ যে আমাৰ নতুন যোনখন ফ্লাইঅভাৰ বনি আছে উত্তৰ গুৱাহাটী টু গুৱাহাটী, ফ্লাইঅভাৰখনৰ কাম পূৰা বহুতখিনি আগবাঢ়িছে। ফ্লাইঅভাৰখন হোৱাৰ পিছত গুৱাহাটীখনৰ এটা নতুন ৰূপ এটা আগত আহি যাব। আহিছিলোঁ এটি ৰ'দত, এতিয়া আৰু এটি ৰ'দত অহা যিখিনি কাম আছিল কামখিনি গোটেইখিনি হৈ গ'ল। আহিছিলোঁ দুপৰীয়া আমি, বাট কাম কৰোঁতে কৰোঁতে যিখিনি কাম কৰিব আহিছিলোঁ কৰোঁতে কৰোঁতে দেৰি হৈ গ'ল। তো মজাকৈ এতিয়া যাওঁ অংকুৰ বলা, যাব লাগে, আৰু মেইন কামটো বাকী আছে আৰু অংকুৰ। আৰু কিবা এটা খাবও লাগিব, ভোকো লাগি গ'ল, তাতে ৰখি ৰখি পাপত জানিব। এতিয়া লগ পাই আছোঁ এতিয়া ফটোৰ লগত। আৰু আহি পালোঁ এতিয়া গণেশগুৰিয়ে, গণেশগুৰিত অকলে অহা নাই, লগত আহিছে। এইফালে পূজা কি খবৰ? ভাল ন, আজিৰ পৰা পিংকিৰ বাৰ্থডে কাৰণে আপোনালোকে বস্তু কিনিব আহিলোঁ। সৰু চাই বেগ এটা লৈছোঁ, বেগটো দেখাই দিওঁ চাওক, পিছত আপোনালোকে দেখা পায়ে থাকিব পাৰোঁ, বাট আগতে দেখাই দিওঁ অলপমান। এইটো বোলে আজিকালি ট্ৰেণ্ডিঙত আছে এনেকুৱা টাইপৰ বেগ, ট্ৰেণ্ডিঙত থকা বুলি কৈছে তাই। ছোৱালী মানুহ বস্তু নিজে কিনিব নোৱাৰোঁ, ট্ৰেণ্ডিঙত আছে যিয়ে নহওক তাই লৈ লৈছে। মোৰ বেছি অভ্যাস নাই কিনা, আৰু এইকাৰণে তাইক লৈ আহিছোঁ, তাই চইচ কৰি লৈছে এতিয়া যাম। আৰু পিংকি বাৰ চবতকৈ ফেভৰেট বস্তু কিটকেট, কিটকেট ল'ব লাগিব, কিটকেট লৈ কিনে ভৰাই দিম ধুনীয়াকৈ আগত জেগাতে ল'ম। এইটো তো স্কুটিখন ষ্টাৰ্ট কৰি কিনে যাব ওলোৱাতে মই সেই গাড়ীখন দেখা পালোঁ যাক, হেৰিয়াৰ, টাটা হেৰিয়াৰ, কি আল্টিমেট লাগি আছে ব্লেক কালাৰত, পূৰা মানে মাফিয়াৰ গাড়ী যেন লাগে আৰু। হেৰিয়াৰখন যেতিয়াৰ পৰা মাৰ্কেটত আহিছে ন, তেতিয়াৰ পৰা টাটাৰ যিটো ব্ৰেণ্ড ভেলু আছিলে সেই ভেলুটো আৰু বেছি বাঢ়ি গৈছে, মানে এনেকুৱা আল্টিমেট বনাইছে হেৰিয়াৰখন, মোৰো মানে ফেভৰেট, মানে ভাল লাগে হেৰিয়াৰ। তাতে যদি আৰু ব্লেক কালাৰ হয় তো সোনেপে সুহাগা। তো আহিব টেটু ষ্টুডিঅ'লৈকে গৈ আছোঁ, কাৰণ তাতে ধুনীয়াকৈ ডেকৰেশ্যন চেকৰেশ্যন কৰা গৈছে।
belek kotok kora sas napalo tenegoi koi abi be gote kini arrange kori se ki dunia ke rokhi ase etia taluke jam tat goi kine apun log log paisu baru ki o tare gote ro sokla tulbo ase kitkat oi ayub ki khaba peti saru kilom khanda ta tuwa kuchuri ki hoy ha ei patte koi ase ji ki sob lage tuwa kuchuri ki hoy abi ke uchu Aru ahi palo Aibor studio aru tato ne tetu tetu no tetu studio aisu mane amor to confusion hoye ase kare dilu je ka ekare expert ko dibo lage no aru ifale duniya decoration kara hoyse ultimate decoration korise aibor pura arrangement duniya korise ayo duniya oh wow happy birthday pinky madam happy birthday to pura likha ase re happy birthday pinky madam duniya ke cake to pura ultimate lagise eto pinky ba pindan ni gelu ami আজি আইওবে পিঙ্কি বাক টুপি পিন্ধাই দিব পিঙ্কি বাক কত পারি দিব হে কত পারি দিব ই ই এটা আকটি আমি ফলে আমি সারপ্রাইজ রেডি কৰি থৈ দিছো আৰু ই বলে ফটো মাৰি দিয়ে বলে তুমি সাই অটো মাৰি দিছ নেকি আৰু লোকেশন টো বেলেক জায়গা ভাবিছিলো হ্যাঁ মানে বাহিৰত সমন্দৰ আছে দিয়ে বতৰ কনসেপ্টটো সমন্দৰ দিছে মানে কেছটো কি হয় ই আবি বেলেক বেলেক মানে বাহিৰত কৰি গলি ধুনীয়া জায়গা আছে আইওবৰ লগত মানে জায়গা তেনেকে আমাৰ নাই তো আইওবৰ দিকে ধুনীয়া স্পেশাল জায়গা এটা আছে ধৰণে ইয়াতে আবিলো ইউটিলাইজ কৰো জায়গাটো আৰু ধুনীয়া লাগিছে সাকে আপোনালোকে জনাব কেনেকুৱা লাগিছে তো অলপ পিছত আইওবৰ বাবে কিবা হাতে আহি পালে ধুনীয়াকে সারপ্রাইজ দিম এই ভিডিওটো এখিনি কৰি আছে কেনেকুৱা ভাল লাগিছে জনাবলৈ বাহৰ নে যাব লগ পাইছো নহয় ভিডিওৰ পৰা সারপ্রাইজ পাৰ্টি ৰেডি হৈ আছে আমাৰ তো এই ভিডিওটো এখিনি টেক কৰি আছো নেক্সট ভিডিওত আপোনালোকে জনাব সারপ্রাইজ কেনেকুৱা হয় ডান্স কৰিব নালাগে বেছি আৰু আমাৰ বার্থডে পার্টি চলিব অলপ পিছত তাৰে আগতে আমাৰ কিছু আছে প্ৰি বার্থডে পার্টি চলি আছে বার্থডে কেক কাটা মানুহ ইতালে আহি পোৱা নাই খানা খোৱা মানুহ আহি পোৱা নাই সেইকাৰণে আমি আগতে ভোক লাগি আছে আমাৰ সেইকাৰণে মজাকে খানা খোৱা মানুহ আহি পাইছোঁ আমি সেইটো হয় খানা দিয়া মানুহ আহিব নাই তো সেইকাৰণে আমি কি ৰাতিপুৱা ভাত দিয়া নাই খানা খাম মানুহ আহিব নাই ইতালে সব এটাৰ ওপৰত এটা সেইকাৰণে মজাকে পেটেছ খাই আছো আনো আহিলে ধুনীয়াকে হেভি পাৰ্টি হ'ব ৱেইট কৰক নেক্সট ভিডিঅ'ৰ কাৰণে লগ পাই আছো নতুন ভিডিঅ'ত